নমস্কার এই মুহূর্তত দিবলৈ লৈছো আজিৰ ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 10 আগষ্ট অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতু চাবৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি দিব তেন্তে আহক দৰ্শকসকল আজি ৰাতিপুৱাৰ খবৰকেইটা আৰম্ভ কৰো এই মুহূৰ্তত দিবলৈ লৈছো ৰাতিপুৱাৰ প্ৰথমটো খবৰ গুলাঘাট বাখিলৈ জৰুৰী খবৰ গুলাঘাটৰ ৰাইজলৈ সতৰ্কবাণী প্ৰেৰণ কৰিছে নেপকুৱে এই মুহূৰ্তত জনাই আছো যিকোনো মুহূৰ্তত নেপকুৱে এৰিব পানী বৃদ্ধি পাইছে দয়াং জলবিদ্যুৎ প্ৰকল্পৰ ৰিজাৰ্ভৰ পানী নাগালেণ্ডত কেইবাদিন ধৰি ধাৰাসাৰ বৰষুণৰ ফলত বিপদসীমাৰ ওপৰেৰে বৈ গৈছে পানী বৃদ্ধি পাইছে দনশিৰি দয়াংকে ধৰি ব্ৰহ্মপুত্ৰৰ পানী নৈপৰীয়া ৰাইজক নদীৰ কাষৰ পৰা আঁতৰি থাকিবলৈ আহ্বান কৰিছে ৰাইজৰ জীৱন আৰু সম্পত্তিৰ ক্ষয় ক্ষতি নহবলৈ সতৰ্ক হৈ থকাৰ আহ্বান কৰিছে আৰক্ষী প্ৰশাসনে আমি পুনৰবাৰ জনাই আছো গোলাঘাটবাসী অতিকৈ সাৱধান যদি আপুনি গোলাঘাটবাসী হয় তেন্তে কমেণ্ট কৰি জনাই দিব আগবাঢ়িছো আজিৰ ৰাতিপুৱাৰ দ্বিতীয়টো খবৰলৈ এই মুহূৰ্তত জনাই আছো এটা ডাঙৰ খবৰ অৰুণোদয় আঁচনিৰ ধন বৃদ্ধি কৰিব চৰকাৰে 1400 টকালৈ বৃদ্ধি পাব অৰুণোদয় আঁচনিৰ ধন ৰাজ্যত দুখীয়া মহিলাই অৰুণোদয় আঁচনিৰ সুবিধা পাবই লাগিব অৰুণোদয় আঁচনিক লৈ নতুন ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নতুনকৈ 7 লাখ হিতাধিকাৰীক সৃষ্টি হ'ব ৰাজ্য চৰকাৰে এই মুহূৰ্তত জনাই আছো নতুনকৈ 7 লাখ হিতাধিকাৰীয়ে সৃষ্টি কৰিব ৰাজ্য চৰকাৰে অৰুণোদয় আঁচনিৰ নাম আৰু এই অৰুণোদয় আঁচনিৰ ধন বৃদ্ধি কৰিব চৰকাৰে 1400 টকালৈ বৃদ্ধি পাব অৰুণোদয় আঁচনিৰ ধন ৰাজ্যৰ দুখীয়া মহিলাই অৰুণোদয় আঁচনিৰ সুবিধাই পাবই লাগিব এনেদৰে মন্তব্য কৰে হিমন্ত বিশ্ব শৰ্মাই আজি ৰাতিপুৱাৰ তৃতীয়টো খবৰ হৈছে এইবাৰ ঘোষ লৈ ধৰা পৰিল হাইস্কুলৰ কেৰাণী দুৰ্নীতি নিবাৰক শাখাই হাতে লুঠে ধৰিলে কেৰাণী এবাদত আলী আহমেদক এই মুহূৰ্তত জনাই আছো এইজন কেৰাণী এবাদত আলী আৰু কিছু সময়ৰ আগতে এইজনক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ঘোষ লৈ ধৰা পৰিল হাইস্কুলৰ কেৰাণীৰ দুৰ্নীতি নিবাৰক শাখাই হাতে লুটে ধৰিলে এবাদত আলী আহমেদক আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে করিমগঞ্জৰ মুকামৰ বন্দত ভয়ংকৰ মারপিট মুকামৰ ধান পাত্রক লৈ দুটা ফৈদৰ তুমুল সংঘাত আমি পুনৰবাৰ জনাই আছো করিমগঞ্জত ভয়ংকৰ মারপিট মুকামৰ ধান পাত্রক লৈ দুটা ফৈদৰ মাজত সৃষ্টি হৈছে তুমুল সংঘাত সাধাৰণ তৰ্ক বিতৰ্কই সৃষ্টি কৰিছে ভয়ংকৰ ৰূপ হাতে হাতে দাল লাঠি লৈ আক্ৰমণ খিলুগুটি নিক্ষেপ 15 গৰাকী লোক আহত হৈছে আৰু 5 গৰাকী অৱস্থা সংকটজনক গুৰুত্বভাৱে আহতসকলক লগে লগে SMCHত ভৰ্তি কৰা হৈছে আমি পুনৰবাৰ জনাই আছো 15 গৰাকী লোক আহত হৈছে আৰু 5 গৰাকী অৱস্থা অতিকৈ সংকটজনক লগে লগে নিকটৱৰ্তী হাস্পতাল SMCHত ভৰ্তি কৰা হৈছে আৰু ঘটনা সন্দৰ্ভত আৰক্ষী অনুসন্ধান অব্যাহত ৰাখিছে আমি পুনৰবাৰ জনাই আছো করিমগঞ্জত মুকামৰ পন্থ গাঁৱত ভয়ংকৰ মারপিট আৰু মুকামৰ দান পাত্ৰক লৈ দুটা ফৈদৰ মাজত তুমুল সংঘাত সৃষ্টি হৈছে এই মুহূৰ্তত দেখুৱাই আছো এনেদৰে সংঘাত সৃষ্টি হৈছে হাতে হাতে দা লাঠি লৈ শিলগুটি নিক্ষেপ কৰিছে আৰু সাধাৰণ কথাক লৈ এনেদৰে তুমুল সৃষ্টি হৈছে মারপিট আগবাঢ়িছো ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো লৈ উজনিৰ ৰাজনীতিৰ নতুন খবৰ এই মুহূৰ্তত জনাই আছো অসম জাতীয় পৰিষদত যোগ দিব আছুৰ উপদেষ্টা উদ্দীপজ্যোতি গগৈয়ে 11 তাৰিখে জাতীয় পৰিষদত যোগ দিব সদ্য পদত্যাগী ৰিপিট 11 তাৰিখে জাতীয় পৰিষদত যোগ দিব সদ্য পদত্যাগী নেতাগৰাকীয়ে লুৰিণজ্যোতি গগৈৰ সৈতে 1000 নেতা কৰ্মীয়ে যোগ দিব AGPত আমি পুনৰবাৰ জনাই আছো লুৰিণজ্যোতি গগৈৰ উপস্থিতিত AGPত যোগ দিব নেতাগৰাকীয়ে 2024ত যোৰহাটৰ পৰা লোকসভা নিৰ্বাচন খেলাৰ বেছি সম্ভাৱনা আছে আৰু এই মুহূৰ্তত দেখুৱাই আছো এইকেইজন লোক অতি শীঘ্ৰে অসম জাতীয় পৰিষদত যোগ দিয়াৰ সম্ভাৱনা আছে আৰু অহা 11 তাৰিখ যোগ দিয়াৰ অসম জাতীয় পৰিষদত যোগ দিয়াৰ সম্ভাৱনা আছে
2024 জুৰহাটৰ পৰা লোকসভা নিৰ্বাচন খেলাৰ সম্ভাৱনা আছে লুৰিং জ্যোতি গগৈৰ উপস্থিতিত এজিপিত যোগ দিব একেই গৰাকী নেতাই আৰু 1000 নেতা কৰ্মীয়ে যোগ দিব এজিপিত আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে মসজিদত নিষিদ্ধ নহয় মুছলমানৰ প্ৰৱেশ প্ৰতিগৰাকী মুছলমানে প্ৰৱেশ কৰিব পাৰিব জ্ঞানৱাপী মসজিদত জ্ঞানৱাপী মসজিদত মুছলমানৰ প্ৰৱেশ নিষিদ্ধ কৰাৰ আবেদন খাৰিজ আদালতে খারিজ করিলে এই আবেদন হিন্দু পক্ষই আবেদন জনাইছিল জ্ঞানৱাপী মসজিদত মুসলমানক নিষিদ্ধ করিবার বাবে হিন্দু পক্ষই দিয়া আবেদন খারিজ করিলে এলাহাবাদ উচ্চ ন্যায়ালয়ে রাখি সিং জিতেন্দ্র সিং বিশাল সহ বহু কেইগৰাকীয়ে দাখিল করেছিল আবেদন আর জ্ঞানৱাপী মসজিদত টকা হিন্দু প্রতীকসমূহ যাতে সুরক্ষিত হয় থাকে তার বাবে করেছিল আবেদন আর দর্শকসকল বর্তমানে এনেদরে বিতর্কর সৃষ্টি হয়ে পড়েছে ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে চকু ৰঙা পৰা বেমাৰত আক্ৰান্ত হৈছে ৰাজ্যত বহু লোক আপোনালোকৰ অঞ্চলত বিয়পিছে নেকি এনেদৰে চকু ৰঙা হয় বেমাৰ এই মুহূৰ্তত দেখুৱাই আছো এয়া প্ৰত্যক্ষ কৰক এনেদৰে চকু ৰঙা পৰা বেমাৰত বৰ্তমানে বহু কেইজন লোক ৰাজ্যত আক্ৰান্ত হৈ পৰিছে আপোনালোকৰ অঞ্চলত বিয়পিছে নেকি এনেকুৱা ধৰণৰ বেমাৰ যদি হৈছে কমেণ্ট ছেকশ্যনত মতামত জনাই দিয়ক দিবলৈ লৈছো আজি ৰাতিপুৱাৰ অন্তিম খবৰটো অৰ্থাৎ শেষৰ খবৰটো অহা 12 আগষ্টলৈ ধুমুহা বৰষুণৰ সম্ভাৱনা ৰাজ্যত প্ৰচণ্ড ধুমুহা বৰষুণৰ আগজাননী বৰষুণৰ লগতে টায়ে টায়ে বজ্ৰপাতৰ আশংকা কৰা হৈছে আমি পুনৰবাৰ জনাই আছো অহা 12 আগষ্টলৈ ধুমুহা বৰষুণৰ বেছি সম্ভাৱনা ৰাজ্যত প্ৰচণ্ড ধুমুহা বৰষুণৰ আগজাননী দিয়া হৈছে বৰখুনৰ লগতে টায়ে টায়ে বজ্ৰপাতৰো আহাংকা বিজুলী ডেৰকনি সহ পাতলিয়াৰ পৰা মজলীয়া বৰখুন হোৱাৰ সম্ভাৱনা কেইবাখনো জিলাত জাৰি কৰা হৈছে এলাৰ্ট কোকৰাঝাৰ ধুবুৰী চিৰাং বঙাইগাঁও জিলা গোৱালপাৰা ইপিনে কামৰূপ এই মুহূৰ্তত জনাই আছো বাক্সা জিলা ওদালগুৰি বৰপেটা শোণিতপুৰ দৰং মৰিগাঁও ধেমাজি লক্ষীমপুৰ এইসমূহ জিলাত এলাৰ্ট জাৰি দিয়া হৈছে লগতে শিৱসাগৰ ডিব্ৰুগড় যোৰহাট তিনিচুকীয়া বৰষুণ হোৱাৰ বেছি সম্ভাৱনা আমি পুনৰবাৰ জনাই আছো এটা ডাঙৰ খবৰ এইকেইসমূহ জিলাত ধাৰাষাৰ বৰষুণ হোৱাৰ বেছি সম্ভাৱনা কেইবাখনো জিলাত জাৰি কৰা হৈছে এলাৰ্টসমূহ কোকৰাঝাৰ ধুবুৰী চিৰাং বঙাইগাঁও গোৱালপাৰা কামৰূপ বাক্সা ওদালগুৰি বৰপেটা নোৱাগাঁও তিনিচুকীয়া এইকেইসমূহ জিলাত বিজুলী ডেৰকনি সহ পাতলীয়া বৰষুণ মজলীয়া বৰষুণ হোৱাৰ বেছি সম্ভাৱনা বৰষুণৰ লগে লগে টায়ে টায়ে বজ্ৰপাতৰো আশংকা হ'ব আৰু ৰাজ্যত প্ৰচণ্ড ধুমুহা বৰষুণৰ আশংকা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰিয় দৰ্শকসকলে ভিডিঅ'টোৰ মাধ্যমেৰে আজি ৰাতিপুৱাৰ এইকেইটা খবৰ চমুকৈ আপোনালোকৰ আগত দিবলৈ চেষ্টা কৰিছোঁ